নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমাৰ ওচৰতে এখন গণেশ পূজা হৈছিলে আৰু হেই তাৰে গণেশ পূজাৰ অলপমান কিছু দৃশ্য মই আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিম বুলি ভাবিছো আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু যদি ভাল পায় তেতিয়াহলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব ঠিক আছে এতিয়া চাই যাওক ফ্ৰেণ্ডছ ভিডিওটো আগলৈ